কথাটো এনেকুৱা যে গৌৰৱ গগৈ ডাঙৰীয়া বুলিয়ে নহয় যদি গৌৰৱ গগৈ ডাঙৰীয়া কিবা কাৰণত যদি তেখেতে দলৰ নেতৃত্ব বেলেগত খেলিবলৈ কয় তেতিয়াহে ভূপেন বৰা ডাঙৰীয়া কৈছে কিন্তু নহ'লে গৌৰৱ গগৈ ডাঙৰীয়া যদি কাজিৰঙা খেলে কাজিৰঙা আছে লোভ লাগিছে বুলি কৈছে নহয় লোভ লাগিছে বুলি কৈছে নহয় কাজিৰঙাটো মোৰ লোভ লাগিছে এতিয়া জিকিব নাই ডেফিনেটলি আজি তাৰিখত কাজিৰঙা এটা ভাল সমষ্টি হৈছে ভাল সমষ্টি হৈছে জনগাঁথনি চাই আমাৰ কাৰণে ভাল সমষ্টি হৈছে গতিকে ডেফিনেটলি ভূপেন বৰা নালাগে সকলোৰে লোভ লাগিব আজি তাৰিখত মোৰো লোভ লাগিব বেলেগৰ লোভ লাগিব গতিকে গৌৰৱ গগৈ সিদ্ধান্তৰ ওপৰত সকলো ডিপেণ্ড কৰি দলৰ নেতৃত্বই যদি মোক কাইলৈ কয় আপুনি লখিমপুৰত খেলক মই পিছ নহ'ব মোক যদি কয় আপুনি যোৰহাটত খেলক ডিব্ৰুগড়ত খেলক মই পিছ নুশুকো মোৰ কথাটো আছে দলৰ নেতৃত্বক আমি সন্মান কৰোঁ এ আই চি চিয়ে যি সিদ্ধান্ত ল'ব অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে যি সিদ্ধান্ত ল'ব সেইটো গৌৰৱ গগৈও মানি ল'ব অজিত বৰদলৈও মানি ল'ব ভূপেন বৰা ডাঙৰীয়াকো ভূপেন বৰা ডাঙৰীয়া আমি ময়ো মানি ল'ম অজিত বৰদলৈ ডাঙৰীয়াও এজন যোগ্য নেতা তেখেতে খেলিবৰ কাৰণেও নগাঁও তেখেত সংসদ আমাৰ দলৰ শীৰ্ষ নেতৃত্ব যদি অজিত বৰদলৈ কয় নগাঁৱত খেলক নগাঁৱত খেলিব কাইলৈ যদি কয় বেলেগ এটা সমষ্টিৰ নাম লয় আজি যদি ধৰক বোলে যোৰহাটলৈ যাওক বা ডিব্ৰুগড়লৈ যাওক বা গুৱাহাটী যাওক বা বৰপেটা যাওক সেইকেইটা সমষ্টিটো যদি তেখেত খেলিব তেখেতে ডেফিনেটলি যাব বৰপেটা দিলেও যাব আমাৰ গুৱাহাটীত খেলিলেও খেলিব নগাঁওটো আছেই তেখেতৰ হাতত গতিকে যদি যোৰহাটো মাতে আমি ৱেলকাম কৰিম গতিকে এইটো কথা নাই আচলতে দলৰ শীৰ্ষ নেতৃত্বই প্ৰত্যেকজন নিষ্ঠাবান নেতাক য'তে খেলিবলৈ ক'ব ত'তে খেলিব এটা চক মই এবাৰ কৈ আছোঁ এইবাৰ আমাৰ অসমত প্ৰায়বিলাক চিটে ছেফটি আপুনি এইবাৰ ডিব্ৰুগড়ৰ চিটো ছেফটি যোৰহাটৰ চিটো ছেফটি গতিকে নগাঁও যেনেকৈ ছেফটি তেনেকৈ এইবাৰ বৰপেটাও ছেফটি কৰিমগঞ্জো ছেফটি এইবাৰ গতিকে সেই সকলোবিলাক ফৰ্মুলা মিলি চাই আমি অংক কৰি সেইমতে আমাৰ দলৰ শীৰ্ষ নেতৃত্ব আৰু অসমৰ আমাৰ প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বই আমি বহি পেলাই ডেফিনেটলি সিদ্ধান্ত ল'ম খুব সোনকালে আপোনালোকে এই বিষয়ে জানিব পাৰিব আমাৰ ইণ্ডিয়াই যদি বিচাৰে আমাৰ দিল্লীৰ নেতৃত্ব যদি বিচাৰে ইণ্ডিয়াই বিচাৰে যে আমুকক এটা চিট এৰি দিব লাগে আলাপ আলোচনাৰ মাজত যদি সিদ্ধান্ত হয় ডেফিনেটলি আমি এই ক্ষেত্ৰত সিদ্ধান্ত ল'ম ইতিবাচক সিদ্ধান্ত ল'ম কিন্তু এইটো নহয় যে আমাৰ এলায়েন্স কৰা দলবিলাকক আমি লগত আলোচনা নকৰাকৈ তেওঁলোকক আমি তেওঁলোকৰ কথাবিলাক আমি নুশুনিম আলোচনা নকৰিম এইটো কেতিয়াও হ'ব নোৱাৰে যে গৌৰৱ গগৈ ডাঙৰীয়া বুলিয়ে নহয় যদি গৌৰৱ গগৈ ডাঙৰীয়া কিবা কাৰণত যদি তেখেতে দলৰ নেতৃত্ব বেলেগত খেলিবলৈ কয় তেতিয়াহে ভূপেন বৰা ডাঙৰীয়া কৈছে কিন্তু নহ'লে গৌৰৱ গগৈ ডাঙৰীয়া যদি কাজিৰঙা খেলে কাজিৰঙা আছে লোভ লাগিছে বুলি কৈছে নহয় লোভ লাগিছে বুলি কৈছে নহয় কাজিৰঙাটো মোৰ লোভ লাগিছে এতিয়া জিকিব নাই ডেফিনেটলি আজি তাৰিখত কাজিৰঙা এটা ভাল সমষ্টি হৈছে ভাল সমষ্টি হৈছে জনগাঁথনি চাই আমাৰ কাৰণে ভাল সমষ্টি হৈছে গতিকে ডেফিনেটলি ভূপেন বৰা নালাগে সকলোৰে লোভ লাগিব আজি তাৰিখত মোৰো লোভ লাগিব বেলেগৰ লোভ লাগিব গতিকে গৌৰৱ গগৈ সিদ্ধান্তৰ ওপৰত সকলো ডিপেণ্ড কৰি